হ্যালো ফ্রেন্ড, আপোনালোকে যেতিয়া এটা একাউণ্ট খুলিব, মানে যেতিয়া মোবাইলত কোনো এটা এপত যেতিয়া একাউণ্ট খুলিব, তাতে আপোনালোকে যেতিয়া একাউণ্ট এটা খুলিবলৈ যাব, তেতিয়া আপোনালোকে লগ ইন বা চাইন আপ কৰিবলৈ দেখা পাব। তো আপোনালোকে দেখিছে কোনো কোনো এপত যে লগ ইন কৰিবলৈ কয় আৰু কোনো কোনো একাউণ্টত চাইন আপ বুলি কয়। আপোনালোকে জানেনে যে লগ ইন আৰু চাইন আপৰ মাজত পাৰ্থক্যটো কি? যদি নাজানে ভিডিঅ'টো শেষলৈকে চাব। আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ যে লগ ইন আৰু চাইন আপৰ মাজত পাৰ্থক্যটো কি। তো বলে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যি একাউণ্টত লগ ইন কৰিবলৈ কয়, সেই একাউণ্টত আপুনি যেতিয়া লগ ইন কৰিব, এই একাউণ্টৰ ভিতৰত আপুনি কি কি কৰিছে, কোনটো ভিডিঅ'ত লাইক কৰিছে, কোনটো মানে কোনটো কি লাইক কৰিছে, কি নাই, কি আনলাইক কৰিছে, আৰু গোটেইখিনি মানে সেই এপটোৱে মানে লৈ লয়, ছেভ কৰি লয়, তেওঁৰ নিজৰ এপটোত ছেভ কৰি লয়, মানে কি কি কৰিছে ভিতৰত একাউণ্টৰ ভিতৰত গৈ। ধৰি লওক আপুনি এটা ফেচবুক একাউণ্ট, তাতে আপুনি যেতিয়া লগ ইন হ'ব, তেতিয়া এই লগ ইন হোৱাৰ লগে লগে সেই একাউণ্টত আপুনি কি কি লাইক কৰিছে, কি কি ডিছলাইক কৰিছে, বা দেখিবলৈ পাব যে এটা আপোনালোকে দেখিবলৈ পাব যে ফেচবুকৰ ভিতৰত যেতিয়া এটা এড দেখুৱাইব, যেনে ধৰি লওক এটা ফ্লিপকাৰ্টৰ এড দেখুৱাইছে, জোতা আছে আৰু মোবাইল আছে, বা এনেকুৱা তিনিটা বস্তু দেখাইছে, তাৰ ভিতৰত আমি ধৰি লোৱা মোবাইলটো আপুনি দেখিছে ভালকৈ, তো আপোনালোকে ছেভ কৰি লৈছে যে আপুনি মোবাইলটো ভাল পাইছে। আপুনি নেক্সটত দেখিবা সেই মোবাইলটো আপোনালোকে এনেই দেখুৱাই দিব। বা ইউটিউবত যেতিয়া এটা লগ ইন কৰিব, তেতিয়া লগ ইন কৰাৰ লগে লগে আপোনালোকে দেখা পাব যে যি আপুনি এপটোৰ ভিতৰত কৰিছে, মানে ইউটিউবৰ ভিতৰত কৰিছে, কি চাৰ্চ কৰিছে, কি দেখিছে, কি নাই দেখিব, এটা বস্তু যে আপোনালোকে যেতিয়া দেখিব, কোনো এটা ভিডিঅ' দেখিব, নেক্সটত দেখিব সেইবাবে ভিডিঅ' আৰু এটা আপোনালোকে দেখুৱাই দি দিছে, মানে এপটোৰ ভিতৰত আপুনি কি কি কৰিছে সেইটো এই এপটোৱে ছেভ কৰি লয়। লগ ইন যেতিয়া হ'ব আৰু চাইন আপ হ'ব, যেনেকুৱা ধৰি লওক ইমেইল আইডি বা কোনো এটা পে'টিএম, এনেকুৱা যদি কোনো এটা এপ হয়, এনেকুৱা এপত আপোনালোকে চাইন আপ কৰিবলৈ ক'ব, কাৰণ ইয়াতে ভিতৰত আপুনি কি কৰিছে কি নাই এইটো মানে ছেভ কৰি নলয়। নহ'লে পে'টিএম যিটো আছে, পে'টিএমত লগ ইন দেখাব, কাৰণ পে'টিএমত কি কৰিছে এইটো ছেভ কৰি লয়। আৰু যেনেকুৱা বহুতো এপ আছে ইয়াতে চাইন আপ কৰিবলৈ কয়, আপোনালোকে মনত ৰাখিব যে চাইন আপ মানে আপোনালোকে ভিতৰত কি কি কৰিছে একো ছেভ কৰা নাই এপটোৱে, আৰু লগ ইন মানে ভিতৰত কি কি দেখিছে কি নাই গোটেইখিনি ছেভ কৰি লয়। তো নিশ্চয় বুজিছে লগ ইন আৰু চাইন আপৰ মাজত পাৰ্থক্যটো কি। তো ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি